সকলোলৈ স্বাগতম মোৰ নতুন ভিডিঅ'টো চাই থাকক লাইক কৰি দিব শ্বেয়াৰ কৰি দিব সাবস্ক্ৰাইব কৰি দিব মাৰি দিলো মই হাঁহি খাই দি আহিলো ভাত চবকে লগালো মই লাহেকে মাত পাৰে দাড়ি কেইডাল নগজলাক কাৰণে বিৰত দুখ বুলি শুনছো মই সেইটো এটা মোৰ দুখ আগত লাগছি পাক গোটাই কথা শুনবাক লাগি আজি থাক মানে মানুহ মানুহ কওঁতো মানে এটা চলক কওঁ বোলে কানি কাপোৰ শুলকাই পেলাই মাথাতে লওঁ আৰু মজা দক মই বাৰী পিছত গেলো এটা খেয়াল মোৰ কাষেদিতো গেল মজা মজা বোলে সান্দা বজা কৈছে আমাৰ কাষৰ পৰা তুমি যাবা লাহে লাহে গৈছি মজা দক মজা আৰু যাৱা যাৱা সুন্দৰীতে মধুৰ ঘৰক লৈ শ্ৰীকণ্ঠৰ কঁকাল ভাংচি তাপলে চালকাৰ হৈ হেৰে হেৰে নকৰবি হেৰে আছে চান্দি ভাতৰ পাতত মতলি গোটা মাহাক লৈ যাব বান্ধি মজা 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 দক আৰু মোৰ নাম চক্ৰৱৰ্তী লাগাল পাবি যতি ততি এটা আনিলো গাই ফেটা ফেটিকে যায় আনিলে দেখো গৰু নেঙুৰডাল হ'ল সৰু মজা মজা আনিলো এটা পাঠি দৰফত লাগে 50 মান গাঠি আজি বাটটো আছিল খওঁ কথাগিলাখান কাৰ আগতে কওঁ ধুনীয়া ধুনীয়া মানে বাটটো হ'ল ৰবি কথাগিলাখান চবৰ আগতে জমিনী মানে মোৰ এটা কথা কৈ থাকিলে ওলাই থাকে আৰু কথা ক'ব গ'লে বহুত আছে কিন্তু এতিয়া